নাও বা কলৰ ভূৰ নহলে উপায় নাই। কৰবাত যদি এককাল পানী, কৰবাত প্ৰকাণ্ড গাঁত। বিজেপিৰ সোণালী অসমত বিধ্বস্ত পথেৰে বিপদ সংকুল যাত্ৰা পথচাৰী। পথাৰলৈ পৰ্যবেক্ষিত পথত ভূঁই ৰুই প্ৰতিবাদ ৰাইজৰ। ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ পৰ্যটক যোৱা মূল পথছোৱাৰ এই অৱস্থা। তেজপুৰ দিশৰ পৰা ওৰাং শিলবাৰী সংযোগী এই গড়কাপ্তানি পথছোৱাৰী পৰ্যটকসকল যাব লাগে ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ। পথছোৱাৰ ঠায়ে ঠায়ে সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ, যাৰ ফলত যমৰ যাতনা ভুগিছে পৰ্যটকৰ লগতে বৃহত্তৰ অঞ্চলটোৰ ছাত্ৰ ছাত্ৰী, স্থানীয় ৰাইজে। গাঁত বুলি ক'লে আমাৰ ভুল হ'ব নেকি? আমিতো পুখুৰী বুলি ভাবি আছোঁ। এনেকুৱা মানে ছিটুৱেশ্যন হৈছে, ডেইলি তিনিটা চাৰিটা গাড়ী এক্সিডেণ্ট হৈ আছে ইয়াত। চৰকাৰে এইটো কাম যাতে আমাৰ দুই তিনিদিনৰ ভিতৰত যাতে এইটো কমপ্লিট কৰি দিয়ে। কলগাছিয়াৰ ৰূপচী উন্নয়ন খণ্ডৰ তাপেশ্বৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত এই পথছোৱাৰে যাতায়াতৰ পূৰ্বে এশবাৰ ভাবিব লাগে পথচাৰীয়ে। তাপেশ্বৰা গাঁও পঞ্চায়তৰ সভানেত্ৰী আৰু খণ্ড উন্নয়ন বিষয়াক বাৰম্বাৰ অনুনয় বিনয় কৰিও সুদুত্তৰ নাপালে ভুক্তভোগী ৰাইজে। উপায়ন্তৰ হৈ পথৰ ওপৰতেই ভূঁই ৰুই অভিনৱ প্ৰতিবাদ অঞ্চলবাসীৰ। আমি প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছোঁ, কাৰণ আমি ঘৰৰ পৰা কোনোফালে ওলোৱা ৰাস্তা নাই। ৰাস্তা আছে যথেষ্ট, কিন্তু ৰাস্তাবিলাকৰ অৱস্থা একদম বেয়া হৈ আছে। পঞ্চায়তৰ সভানেত্ৰী বা ৰূপচুন্দন খণ্ডৰ বিদু মহোদয়ে আমাৰ পঞ্চায়তৰ ৰাস্তাৰ প্ৰতি কোনো গুৰুত্ব দিয়া নাই, আৰু বিদু মহোদয়ক ফিজিকেলি আমি কাৰোবাৰ জনাইছোঁ, তেখেতক গুৰুত্ব দিয়া নাই। এতিয়া ৰাস্তা ঘাটৰ যিটো অৱস্থা হৈছে, মোৰ বোধেৰে ৰাইজে শালি খেতি কৰাৰ কাৰণে ব্যক্তিগত পথাৰৰ প্ৰয়োজন নহ'ব, ৰাস্তাত শালি খেতি কৰিলে যথেষ্ট লাভৱান হ'ব পাৰিব। মায়ঙৰ এক নং খোলা ভূঞা গাঁৱৰো তথৈবচ অৱস্থা। পথৰ চিনমুখামেই নাই। পথাৰলৈ পৰ্যবেক্ষিত পথত ভূঁই ৰুই পঞ্চায়ত প্ৰতিনিধি আৰু বিধায়কৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ। জাগীৰোড সমষ্টি মায়ং উন্নয়ন খণ্ড কুৰাণীবুৰি জিপিৰ অন্তৰ্গত আমাৰ 4 নং ৱাৰ্ডৰ ৰাস্তা, যিটো ৰাস্তাতে আমি হাজাৰ হাজাৰ আমাৰ ল'ৰা ছোৱালী আছে। এই ল'ৰা ছোৱালীবিলাক আমি নিয়মিতভাৱে আমি এই ল'ৰা ছোৱালীবিলাক যে ক্লাছৰ সময় যায়, সময় উকলি যায়, কিন্তু আমি ৰাস্তাৰ যিটো বেয়া পৰিৱেশ, এই পৰিৱেশৰ কাৰণে আমি ছাত্ৰ ছাত্ৰীসকল নিয়মীয়া সময়ৰ ভিতৰত আমি উপস্থিত হ'ব নোৱাৰোঁ। চিলাপথাৰ জোনাই সংযোগী পথছোৱাৰো একেই অৱস্থা। এজাক বৰষুণতেই নদীলৈ পৰ্যবেক্ষিত হয় অঞ্চলটো, ফলত বিপদ সংকুলভাৱে যাতায়াত কৰিব লাগে ছাত্ৰ ছাত্ৰীৰ লগতে স্থানীয় ৰাইজে। ডিমৰ পৰা জোনাইলৈকে অৰুণাচললৈকে এই ৰাস্তাদিয়ে অহা যোৱা কৰা হয়। লগতে ইয়াত কেইখনমান বিদ্যালয়ো আছে, জুনিয়ৰ কলেজো আছে, ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলো আছে। আৰু আটাইতকৈ দুখ লগা কথা যে চানভেলী একাডেমী চিলাপথাৰৰ একেবাৰে গেটৰ সন্মুখতে এই মৰণ ফাণ্ড ইয়াত হৈ আছে, যিটো মানে আমাৰ চিলাপথাৰ টাউন কমিটি তথা চৰকাৰৰ যি জনপ্ৰতিনিধি আছে তেওঁলোকৰ চকুত এতিয়ালৈকে পৰা নাই। ইফালে এইখন জৰাজীৰ্ণ দলঙে জীয়াতো ভোগাইছে ৰৌতাৰ ইকৰাবাৰীৰ ৰাইজক। 5-6খন গাঁৱৰ ৰাইজে এই বিধ্বস্ত দলংখনেৰেই মৰণক শৰণ দি বিপদ সংকুলভাৱে কৰিবলগীয়া হয় যাতায়াত। দলং প্ৰকীকৰণৰ প্ৰতিশ্ৰুতি দিও পিঠি পাছ দিয়াৰ অভিযোগ মাজবাটৰ দুবাৰৰ বিধায়ক চৰণ বড়োৰ বিৰুদ্ধে, যাৰ বাবে বিধায়ক মুৰ্দাবাদ ধ্বনি দি দলং পকীকৰণৰ দাবী জনালে গাঁওবাসীয়ে। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।